বেগম জান সহযোগ কৰিছে সূৰ্য কনকিটেক সিমেন্ট এণ্ড মোৰ আৰু সুঠল মেন ফৰ কনডমছ দ্য গেম অফ লাভ আৰু এক্সপাৰ্ট ডিছ ৱাজ বাৰ জলে মছালা অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট সাহলুৱা বিস্কিট খোৱা মা বুজি পাইছো তুমি বিশ্বাস ৰাখা মানুহৰ ক্ষতি হ'ব পৰা কোনো কামেই আমাৰ মানুহে নকৰে বিশেষকৈ আমাৰ ঘৰখনে চাহকে খাওক দে আম্মা তেওঁ চাগে বেয়া পাইছে মঞ্জিত অ মঞ্জিত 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 ৰাজীৱ কাৰ মাত দেখোন আম্মা কি কৰোঁ দুৱাৰখন খুলিলে গৈ যা কিন্তু তাক ভিতৰলৈ আহিবলৈ নিদিবি তার খংটো এনেই বেছি মন ঘৰত নাই বুলি পঠিয়াই দেগৈ যাচোন যা তুমি ভয় নকৰিবা একো চিন্তা কৰিব নালাগে কিবা এটা ব্যৱস্থা কৰিম মঞ্জিত এই মঞ্জিত অ হেই মঞ্জিত কত দাদা ঘৰত নাই ঘৰত নাই কলে গ'ল এইটো সিচুৱেশ্যনত সি কিয় ওলাই যাব লাগে হা ঘৰৰ মানুহ এটাও নাই চাচী ৰাজীৱ কা ভিতৰলৈ নাযাবা চাচী ধান এ চাহ একাপ দিয়কচোন অ মোলৈকে থৈছিলি মই কোৱা কথাৰ বেলেগ অৰ্থন উলিয়াবা মই কৈছিলো অতিমাত্ৰা মৰমৰ বাবে আজি আমি এনে পৰিস্থিতিৰ মুখামুখি হ'ব লগা হৈছে মৰম কৰিব লাগে কিন্তু ছোৱালী মানুহক কৰা মৰমত শাসন বেছি থাকিব লাগে নহ'লে তাই আজি অকলে ইমান দূৰলৈ বিয়া খাবলৈ যাবলৈ সাহস কৰে কিন্তু ককাইদেউ আজিকালি পৰিৱেশ পৰিস্থিতি বেলেগ হৈছে ছোৱালীয়ে কৰিব নোৱাৰা কাম একো নাই এই দেৱ শৰ্মাৰ বংশৰ ছোৱালীয়ে নকৰে তহঁতে সেই কথাটোত বিশেষ গুৰুত্ব নিদিয়াৰ কাৰণেই আজি আমাৰ ঘৰৰ ডাঙৰ ছোৱালীজনী নোহোৱা হৈছে কথাটো মানে সঁচা মই কোৱাৰ আগতে চাচী মায়ে মোলৈ চাহ বাকীয়ে থৈছে এই মোৰ আম্মা নহ'ব পাৰে কিন্তু এইটো টাইমত যে মই চাহ খাওঁ জানে এই বিস্কুটটো ভিজা যে কোনোবাই খাইছে নেকি ইহঁতক দিছিলোঁ কোনোবাই খাইছিল চাগে অ হয় নেকি হ'ব বেলেগ তেওঁকে খাই দিওঁ তোক কথা এটা কওঁ বেয়া পাবি নেকি কি যে কথা কোৱা তোমাক বেয়া পাম কোৱা কি কবা কোৱা তোৰ এটা সামান্য ভুলৰ কাৰণে আমাৰ এই গাঁওকেইখনৰ মানুহখিনিৰ মাজত যে শত্ৰুতা হৈছে তই অনুভৱ কৰিছিলি সি মোৰ চাচাৰ গাত হাত দিছিলে তাৰপিছত কি মই চাই থাকিম চাচাজনৰ গাত হাত দিয়াটো বাৰু মানিছোঁ কিন্তু তুমিতো এটা চৰমাৰীও কথাটো শেষ কৰিব পাৰিলা হয় তুমি কি কৰিলা তাৰ গাত দাৰে ঘাপ মাৰিলা আৰে মাৰি দিওঁ বুলি মাৰা নাছিলোঁ নহয় আৰু দাখনত ধাৰো সিমান নাছিলে সেইবিলাক কথাত দাগ উঠাৰত ধাৰ থাকিব নালাগে মানুহৰ মুখ বাগৰা কথাই গৈ ধাৰ হয়গৈ এতিয়া দেখিলি নহয় পৰিস্থিতি কি হ'লগৈ ইয়াৰ আগতে আমাৰ এই অঞ্চলত কেতিয়াবা কাৰ্ফিউ দিছিল নে আজি উৰুকা আমি সকলোৱে একেলগে মিলি ভোজ ভাত খাইছিলোঁ বিহু মাৰিছিলোঁ তয়ে দেখোন গৈ ঢোল বজাইছিলি খঙতে বেছি কৰি পেলালো নেকি বেছি নহয় বহুত বেছি কৰিলি মই আকৌ মুদৈ পুলিচে কথাটো কওঁতে বিশ্বাসেই কৰা নাছিলোঁ তেওঁহে ক'লে বোলে আমাৰ গাঁৱৰ কোনোবা বামুণৰ ছোৱালী এজনী পলাই গ'ল তাকে মই বোলো কলিমনদেউ ঘৰলৈকে গৈ খবৰ এটা লৈ আহোঁ তাৰপিছতহে মনত পৰিল কলিমনদেউ ছোৱালীজনীটো যোৱা বহাগতে বিয়া হৈ গ'ল
তাকে ভাবি বোলো ইন্দ্ৰদা ঘৰলৈকে যাওঁ, খবৰ এটা লৈ আহোঁ। যিমানেই নহওক ৱাৰ্ড মেম্বাৰ মানুহ নহয় জানো, মোৰ ৱাৰ্ডৰ কোনোবা মানুহৰ ঘৰত প্ৰব্লেম হ'লে ৰৈ থাকিব নোৱাৰোঁ নহয়। জানো, গেলাত টেঙা ঢালি ভাল পোৱা মানুহ বুলি। কি ক'লে মানে নবৌৱে? নহয় মানে বেয়া নাপাবা। নাই নাই, কিয় বেয়া পাম? আকৌ ৰাজনীতি কৰা মানুহ বেয়া পালে নহ'ব নহয়। তাতে আকৌ নব মোৰ নিজৰ। আচ্ছা এতিয়া কওকচোন, আচলতে ঘটনাটো কি, কেনেকৈ কি হ'ল? তেনে একো হোৱা নাইহে, তাই লগৰ ছোৱালী এজনীৰ বিয়া খাবলৈ গৈছে। যোৱাটো গ'ল, কিন্তু বিয়া ঘৰ নাপালেগে, হয়নে নহয়? ডাক্তৰ, উকিল, ৱাৰ্ড মেম্বাৰক কেতিয়াও মিছা কথা ক'ব নালাগে, লজিকেলি ভুল হ'ব। এইটো জেদ কওক, আৰে দৰকাৰ পৰিলে মই এম পি পৰ্যন্ত হিলাই দিম। মোৰ ৱাৰ্ডৰ ছোৱালী এজনী নিৰুদ্দেশ হৈছে আৰু মই মনে মনে বহি থাকিম, কওক। তোৰ এটা ভুলৰ কাৰণে আজি শ শ বছৰ ধৰি ককাই ভাইদৰে থকা গাঁওকেইখন আজি সাপ নেউলৰ দৰে হৈছেগৈ। নহয় মানে চাচাজান, হ'ব, তই আৰু একো ক'ব নালাগে। শুন, মছজিদত সিদ্ধান্ত হৈ গৈছে, কাৰোবাৰ কাৰণে যদি এই কাজিয়াখন আৰু বাঢ়ে তেনেহ'লে তাক ৰাইজে শাস্তি দিব, লাগিলে সি মোৰ ল'ৰাই নহওক কিয়। এতিয়া শুনিলি নহয়, যা ওলা। কি হ'ল, তোমালোক দুজনী দেখোন চকুৰে ইচাৰা দি আছা? নহয় মানে আব্বা, তুমি তেতিয়াই ওলাই যোৱাটো, গুচ্ছল খান্নাত তোমালৈ গৰম পানী দি থৈ আহিছোঁ, গাটো ধুই লোৱা। অঁ দে, গাটো ধোৱাতকৈ মনটো ধুব পৰা হ'লে বেছি ভাল আছিল। আমাৰ মাজত যে এনেকুৱা এটা পৰিস্থিতি আহিব মই ভবাই নাছিলোঁ। আহ পানী দেহি। আব্বা তুমি তালৈকে যোৱা। অঁ বন্ধু হিচাপে কওঁ, তই যি কৰিলি বেয়া কৰিলি। এতিয়াহে ভাবিছো মোৰ খংটোৰ কাৰণে বহুত বেছি ভুল হৈ গ'ল। মানে এইবোৰ আৰু মই হ'বলৈ নিদিওঁ, বন্ধ কৰিম এইবোৰ মই চব। বন্ধ কৰাটো এতিয়া তোৰ হাতত নাই, তাৰ আৰম্ভহে কৰিলি, বিয়পি কিন্তু বেলেগলৈ গ'ল। জানো তোৰ খং বেছি, কিন্তু তোৰ পৰা ইমান বেয়াও আশা কৰা নাছিলোঁ। মোৰ দেৰি হৈছে, যাওঁ, ঘৰত আলহী আহিছে। আলহী? ক'ৰ আলহী? মইতো তহঁতৰ ঘৰত এইমাত্ৰ চাহ খাই আহিলোঁ, কোনো নাই দেখোন আলহী। অঁ গ'ল তেন্তে, চাকিনাৰ বান্ধৱী এজনী আহিছিল, আহোঁ দে। আলহী বিন বাদল বৰসাত, আব্বা আহিলা। তোৰ মগজু বোলা বস্তুটো আছেনে নাই? হা, পঢ়া শুনাবোৰ এনেই কৰিলি, কি হ'ল আব্বা? ইটোৰ পিছত সিটো ভুল কৰিবি, এতিয়া কি হ'ল বুলি সুধিব আহিছ? এইটো পৰিস্থিতিত এই ঘৰলৈ আনিলি বাৰু মানিলোঁ, কিন্তু তাৰপিছত আকৌ তই কিয় ওলাই যাব লাগে?
এনেকুৱা মূৰ্খামি কেনেকৈ কৰিলেহি? এইটো পৰিস্থিতিত হিন্দু ছোৱালীজনী কিয় ঘৰলৈ আনিব লাগে? আচলতে তেওঁৰ গাটো দুখ নাছিলে খুৰা, মই সেই গুদামটোত অকলে থাকিবলৈ ভয় কৰাৰ কাৰণেহে তেওঁ মোক ইয়ালৈ লৈ আনিলে। ঘৰলৈ অনাতকৈ থানালৈ লৈ যাব লাগিছিল। এতিয়া যদি কোনোবাই সেই গম পাই হিন্দু ছোৱালীজনী মোৰ ঘৰত আছে তেতিয়া? আচ্ছা ৰবাচোন ৰবা, তোমাৰ ঘৰত গম পায় নে নাপায় তুমি ক'ত আছা? নাপায়, মোবাইলটো গাড়ীতে এৰিলোঁ। ইয়াল্লা, তোমাৰ ঘৰৰ মানুহৰ অৱস্থা চাগে কি হৈছে? চাকিনা, তোৰ মোবাইল বা ফোন এটা কৰিবলৈ দিব পৰা নাই? পাহৰি থাকিলোঁ। কি মনত থাকে তোৰ? সবেই মানে মোকে গালি পাৰি থাকে, গুচি যাম ঘৰৰ পৰা। ৰবা, তুমি মোৰ মোবাইলৰ পৰা ফোন কৰা। আৰে মোবাইলত দেখোন নেটৱৰ্ক নাই। আব্বা, মোৰ ফোনতো নেটৱৰ্ক নাই। পৰিস্থিতি আৰু বেয়া হ'ব বুলি চাগে নেটৱৰ্কো নোহোৱা কৰি থৈ দিছে চৰকাৰে। এতিয়া তোমাৰ ঘৰত খবৰ দিম কেনেকৈ? ই মন ক'লে গ'ল। এওঁৰ কাৰণে ফল কেইটামান আনিব গৈছে। তোমালোকৰ মূৰটোত নহয় বাৰু, বাদ দিয়া এইবিলাক। মই এতিয়া কি কৰোঁ বাৰু? ৰ'ৰা, ফোন কৰা, ফোন কৰা, ফোন কৰা। অহ, নেটৱৰ্কে নাই নহয়, ক'ৰ পৰা ফোন কৰিবা? মোৰটো একো কামেই কৰা নাই নহয়। আব্বা আহিলা? তোৰ মগজু বোলা বস্তুটো আছে নাই হা? পঢ়া শুনাবোৰ এনেই কৰিলি, কি হ'ল আব্বা? ইটোৰ পিছত সিটো ভুল কৰিবি, এতিয়া কি হ'ল বুলি সুধিব আহিছ? এইটো পৰিস্থিতিত এই ঘৰলৈ আনিলি বাৰু মানিলোঁ, কিন্তু তাৰপিছত আকৌ তই কিয় ওলাই যাব লাগে? এওঁ ফলহে খাই ৰাতি, সেইকাৰণে। মোৰ বাবে আপোনালোকৰ বহুত অসুবিধা হৈছে, বুজি পাইছোঁ। কিবা কৰি যদি গাড়ী এখনো ঠিক কৰি দিয়ে আপোনালোকে, মই গুচি যাওঁ। তুমি কি কথা কৈছা মাজনী? এইটো পৰিস্থিতিত তুমি কেনেকৈ যাবা? আজি ইয়াতে থাকা, ৰাতিপুৱাই গুচি যাবা। অঁ, ঘৰৰ পৰা এতিয়া কোনো কলৈকো ওলাই যাব নালাগে, সকলো খাই বৈ শুই থাকক। ঐ, মোৰ পানী দিলি নহয়? দিছোঁ আব্বা। অঁ, আমাৰ এইটো লোৱা, আপেল আছে, এওঁক খাবলৈ দিয়া। দে। হেৰা, মোবাইলটো লৈনো কি কৰি আছা? শুই থাকাহি। জানে ফোন কৰিবও পাৰে, টোপনি গ'লে ফোনটো ধৰিব নোৱাৰিম যে, সেইকাৰণে টোপনি নোযোৱাকৈ আছো। আপুনি শুই থাকক। মিছা আশা লৈ নাথাকিবা, আশাই মানুহক কষ্ট দিয়ে। আপুনি কিয় তেনেকৈ কৈছে? মিছা আশা বুলি কিয় কৈছে? আমাৰ ছোৱালী কিবা সমস্যাত পৰিহে ঘৰলৈ আহিব পৰা নাই? তাই ঘৰলৈ ঘূৰি আহিব নহয়, জান আহিব। মোৰ লাহে লাহে নিজৰ ওপৰতে বিশ্বাস নোহোৱা হৈছে অ কাবেৰী। এনেকুৱা লাগিছে যেন পুলিচে কোৱাটোৱে সঁচা হ'ব। আপুনি পাগল হৈছে নেকি? নিজৰ ছোৱালীজনীৰ কথা এনেকৈ ভাবিব পাৰিলে কেনেকৈ? আমাৰ জানে তেনেকুৱা ভুল নকৰে। সদায় জানি বুজি ভুল কৰিব নালাগেও জানমণিৰ মাক, ভুল কেতিয়াবা অজানিতে হৈ যায়। কাইলৈ ৰাতিপুৱাৰ পৰা মানুহৰ প্ৰশ্নৰ উত্তৰ দিবলৈ সাজু হৈ থাকা। চন্দ্ৰমোহনে চাগে ইতিমধ্যে সকলো কথা ৰাজহুৱা কৰিলেই। যোৱা, লাইটটো অফ কৰি শোৱা। হেল্ল' জাননে, কোনে ক'লে? থানাৰ পৰা। চাওক ফোনটো মোক দিয়ে। হেল্ল', হয়, মই জানমণিৰ দেউতাক ইন্দ্ৰমোহন দেৱশৰ্মাই কৈছোঁ। হয়, কি? অঁ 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 অঁ, হ'ব দিয়ক। হয়, কি ক'লে? আমাৰ জানমণি কালি যিটো ৰাস্তাৰে গৈছিল, সেইটো ৰাস্তাত বোলে কালি দিনৰ পৰা বহুত ডাঙৰ মাৰপিট হৈছিল। গাড়ী চাৰি বোলে ভাঙিছে। কি? হে ভগৱান, আমাৰ জানৰ একো হোৱা নাইতো? একো নকয় কিয় আপুনি? আমাৰ জানৰ একো হোৱা নাইতো? নাজানো। মোৰো দুজনী ভণ্টি আছে জানা,
তোমার নিচিনাই খুব ভাল পায় মুখ বিচারি ফুরিছে চাগে এতিয়া মোক আজি যদি দুই পক্ষৰ পৰা মানে আমাৰে হওক বা সিহঁতৰ পক্ষৰে হওক কোনোবাই যদি কাৰোবাক সামান্য ক্ষতি কৰে তেনেহ'লে আকৌ আলোচনা কৰিব পৰা পৰিৱেশ থাকিব জানো বুজি চাবা মোৰ লগৰ কেইজনী আহিলে ইয়াতে মোৰ লগতে শুৱে এইখন ধুই থোৱা মানে নতুনে তোমালোকৰ মোৰ কাৰণে কষ্টহে হৈছে ন কিহৰ কষ্টনো আমি আলহী আহিলে ভালহে পাওঁ আৰু আম্মাইটো আলহীক ৰান্ধি খুৱাবলৈ পালে ফূৰ্তিত ক'ব নোৱাৰা হৈ যায় আব্বা অলপ খঙাল আব্বাক যিকোনো সময়ত কথা ক'বলৈ আমাৰ ভয়ে লাগে কিন্তু মই জানো আব্বাৰ মনটো খুব ভাল মই খুব কথা কোৱাটো ঘৰৰ মানুহেও বেয়া পায় মই কথা কৈ ভাল পাওঁ সেইটো কি মোৰ দুখ নেকি শুনাচোন কোনোবাই যদি এনেই নভবাকৈ মিছাতে দুখ ধৰে তেতিয়া বেয়া লাগে ন অঁ লাগিবই মই ঘৰৰ সৰু যে সকলো মোৰ ওপৰত ৰজা এয়া মৰম তোমাক চবেই ভাল পায় মোৰো দুজনী ভণ্টি আছে জানা তোমাৰ নিচিনাই খুব ভাল পায় মোক বিচাৰি ফুৰিছে চাগে এতিয়া মোক পঞ্চী বায়ে বাৰু সঁচাকৈ কিবা ভুল কৰিলে নেকি কি ভুল পুলিচে যে কৈছে কাৰোবালৈ পলাই যোৱা বুলি তই অলপ পাগল হৈছ নেকি তোৰ লাগেনে বায়ে এনেকুৱা কিবা কৰিব পাৰিব বুলি বায়েতো আজিলৈকে তেনেকুৱা একো কৰি পোৱা নাই আৰু দেখোন বা যলৈকে যায় আমাৰ দুজনীক সদায় লগতে লৈয়ে যায় কলেজলৈ গ'লেতো অকলেই যায় ইয়াতে বাথৰুম আছে ফ্ৰেছ হৈ লোৱা আল্লাহু আকবার আল্লাহু আকবার আহিলোঁ কাকা কথা কি কালিতো লগ পাইছিলোঁৱেই কিন্তু ইমান ফজিৰতে মাতিলা যে যোৱাকালি দেখোন মিটিঙত লগ পাইছিলোঁ কথা এটা আছিলে কেনেকৈ কওঁ কিয় কিবা জামেলা হৈছে নেকি নাই নাই তেনেকুৱা জামেলা একো নহয় হানিত ৰাজীৱে লগোৱা কাজিয়াখনৰ পৰা আমাৰ গাঁওকেইখনৰ মাজত কি পৰিৱেশৰ সৃষ্টি হৈছে সেয়াতো গম পাইছই কাকা সেইটো দুখ সকলোৰে আছে এটা কাম কৰোঁ দিয়া পৰিৱেশটো অলপ ঠাণ্ডা হওক সকলোকে মাতি আনি আলোচনাটো কৰিব লাগিব যদি পৰিৱেশ ঠাণ্ডা নহয় আজি যদি দুই পক্ষৰ পৰা মানে আমাৰে হওক বা সিহঁতৰ পক্ষৰে হওক কোনোবাই যদি কাৰোবাক সামান্য ক্ষতি কৰে তেনেহ'লে আকৌ আলোচনা কৰিব পৰা পৰিৱেশ থাকিব জানো তোমাক প্ৰথম দেখিছোঁ কোন তুমি কি নাম বেগম জান
বেগম যান। বেগম যান সহযোগ করিলে সূর্যা কনকেটেক সিমেন্ট এন্ড মোর আর সুথল মেন ফোর্স কন্ডমস দ্য গেম অফ লাভ আর এক্সপার্ট ডিশ ওয়াশ বার জলে মশালা আর হলদি কা দাগ কা স্পেশালিস্ট।